নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে ভালে আছোঁ নমৰি মানে জীয়াই আছোঁ যোৱাকালি মোৰ লগত এনেকুৱা এটা ডাঙৰ ঘটনা হ'ল আৰু সেই ঘটনাটো মই আপোনালোকক দেখাম বাৰু আপোনালোকে হয়তো মোক চাগে এতিয়া দেখোঁতে গম পোৱা নাই যে মই ইমান এটা ডাঙৰ মানে বেমাৰৰ পৰা ৰক্ষা পৰিছোঁ বেমাৰ বুলিয়ে ক'ব লাগিব মোৰ আজি অলপ দিনৰ পৰা কি হৈছে মানে কিবা এটা বস্তু খালে পেটটো ফুলি ফুলি থকা নিচিনা হৈছে আৰু মই ভাবোঁ গেছ আৰু সেইকাৰণে ৰেবলেট দিটো খাওঁ মই ৰেবলেট দি খাওঁ আৰু খাই পেলাই তাৰপিছত এনেকৈ ভাল পাওঁ তেনেকৈ তেনেকৈ থাকিলোঁ কেতিয়াবা মানে ভজা পোৱা বস্তুটো অকণমান বেছি খাওঁ মিছল মম' লেগ পিচ এইবিলাক মানে অকণমান নগাঁৱলৈ যিহেতুকে সন্ধ্যা সময়ত ওলাই যোৱাই হয় তেতিয়া সেইবিলাক বস্তু খাওঁ আৰু ভাতটো বহুত কমকৈ খাওঁ আৰু ধৰক ভজা মাংস চাংস মানে খোৱাবিলাক অকণমান হেৰি হৈছে মোৰ মই গম পাইছোঁ তাৰপিছতে যোৱাকালি কি হ'ল দিনত মানে অকণমান মাটি দালি খালোঁ তাৰপিছত মাটি দালি খালোঁ খোৱাৰ পিছতে আপোনালোকে সেইটো ভুল নকৰিব দেই মই কথাটো কৈছোঁ মানে যিসকলৰ গেছৰ প্ৰব্লেম আছে তাৰপিছত মাটি দালি খালোঁ খাই পেলাই মোৰ গাটো মানে কিবা কিবি লাগি আছে পেটটো মানে কিবা বিন্ধা নিচিনা কৰি আছে তাৰপিছত মানে এওঁ অফিচৰ পৰা আহি পোৱালৈ মানে মই মানে বিচনাত বাগৰি আছোঁ আৰু দেই তাৰপিছত তেনেকুৱাতে মানে এওঁক চাহ তাহো দিলোঁ দিয়া কৰাৰ পিছত বোলো শুনিছা মোৰ গাটো ভাল লাগি থকা নাই এনেকৈ কৈছোঁ ভাল লগা নাই পেটটো ফুলা ফুলা নিচিনা লাগিছে তাৰপিছত গেছৰ মেডিচিন এটা খালোঁ তেনেকুৱাতে আকৌ কি হ'ল পটককৈ এটা কাম ওলালে মই এটা পইচা ট্ৰেঞ্চফাৰ কৰিব লাগে মানে মই মোবাইলতো নহয় মানে সেইকাৰণে মই মানে দোকান এখন যাব লগা হ'ল দেই নগাঁৱৰে তাৰপিছত বৰভেটি তাৰপিছতে মই তালৈ যাওঁতে মই বোলো এই পেটটো এনেকুৱাকৈ তাৰপিছত ঘপককৈ মানে মোৰ খাই চাঙলৈ মনত পৰিলে আৰু খাই চাহত মই ম'ম' খাওঁ লেগ পিচ খাওঁ ভাল পাওঁ মানে তাত খাই তাৰপিছতে মই আপোনালোকে শুনি যাব তাৰপিছতে মই একদম মানে হ'ব লাগে যে সেইটো আচলতে তাৰপিছত মই কি কৰিলোঁ পইচাটো পঠালোঁ পঠোৱা কৰাৰ পিছতে আৰু দেহা ডিকু দেহাও গৈছিলে মোৰ লগত তাৰপিছত মই ম'ম' খালোঁ তাৰপিছতে লেগ পিচ এটা খালোঁ লেগ পিচটো ড্ৰাই ফ্ৰাই কৰিছোঁ তাৰপিছত তাত পিঁয়াজ দি দিছে তেনেকৈ কৈ দিছোঁ আৰু আপোনালোকক তেনেকৈ খালোঁ খোৱাৰ পিছত বিশ্বাস কৰিব মই আহি পেলাই চমুৱা গাঁও বুলি কয় আমাৰ ওচৰত চমুৱা গাঁও পোৱাহি নাই অট'মেটিকেলি মানে মোৰ পেটটো ইমানেই ফুলিছে মানে মই তেতিয়া আমাৰ কাকোহঁতো নাইকিয়া ঘৰত মোৰ মানে পেটটো কেনেকৈ ফুলিছে মানে বেলুন ফুলা দি ফুলি ফুলি আহি আছে মানে এওঁ আনিছে এইপিনে মাছ মই বোলো গৈ পেলাই মই ভাত বনামগৈ আৰু তাৰপিছত ঘৰ আহি পাইছোঁহি মই মানে উশাহ ল'ব পৰা নাই নহয় উশাহেই ল'ব পৰা নাই একে পেটটো ইমানেই ফুলিছে তাৰপাছত মই আপোনালোকক ফটো ডকপি দিম আপোনালোকে চাব তাৰপিছত মই ডিকুধাই কোচৰতে হা মোৰ তুমি হেৰি কৰা ফটো দুখন উঠোৱা উঠি উঠাই পেলাই এনেকৈ য'ত দিয়াচোন মই চাওঁ মোৰ পেটটো কিমান ফুলিছে মানে মই দিকু দেহাক মানে মই কৈছোঁ আৰু ফটো এখন উঠাই সি ফটো উঠালে দুখন উঠোৱাৰ পিছত চাইছোঁ মোৰতো নিজৰে ভয় লাগি গৈছে লগে লগে মানে মই কি কৰিলোঁ ৰেবলেট দি দুটা টেবলেট খাই দিলোঁ লগে লগে দুটাই খাইছোঁ টেবলেট খাই পেলাই মোৰ মানে মই ভাত পানী বনাব নোৱাৰিলোঁ আৰু সেইদিনাখন যোৱাকালি আৰু মই ভাত পানী বনাব নোৱাৰিলোঁ তাৰপিছতে এঘাৰটা বাৰটামান বজালে পেটটো জামৰিছে তাৰপিছত মই মানে ভাবিছোঁ মোৰ এই গেছৰ সমস্যাটো আৰু কিবা এটা খালেই মানে পেটটো অকণমান ফুলা ফুলা নিচিনা হৈ থাকে আপোনালোকে ক'বচোন এইটো গেছৰে আৰু উগাই আহি থাকে মোৰ উগাই আহি থাকে আজি অলপ দিনৰ পৰা তেনেকুৱা হৈছে আৰু এতিয়া মোক দুই এজনে কৈছে মানে কৈছে যে বইল খাব লাগে এই মাছ মাংসটো অকণ মাছটো খাব পাৰিব মাংসটো খোৱাৰ কাৰণে এনেকুৱা হৈছে ব্ৰইলাৰটো বাৰু ইমান নেখাওঁ কিন্তু খাছী মাংসটো বেছি খোৱা হয় আৰু ভজা মাংসটো খোৱা হয় সেইকাৰণে চাগে কিন্তু মই ইমান ভয় খাইছোঁ আপোনালোকে একদম ভজা পোৰা বস্তুবিলাক পৰিত্ৰাণ কৰক দেই মইতো একদম কাণত ধৰিছোঁ ভজা পোৰা বস্তু নেখাওঁ আৰু লগতে বাট দিছোঁ এইবিলাক চব খোৱা ম'ম' চ'ম' আৰু এতিয়া বইল ভাত খাম আৰু মই আপোনালোকক এই ফটো দুপি দেখাইছোঁ আপোনালোকে চাব ভুলতো মোৰ নিচিনা নকৰিব আৰু মাটি দালি খালে মানে তেনেকুৱা পেটটো হয় বুলি কিন্তু খাৰ মাটি দালি খাইছিলোঁ মাটি দালিখিনি টেঙা চেঙা খোৱা নাই খাৰ দি পেলাই বনাই খাইছিলোঁ কিন্তু তথাপিতো মোৰ কেনেকুৱা অৱস্থা নহয় আৰু ভগৱানৰ কৃপাত বাৰু এতিয়া পেটটো জামুৰিলে ভাল পাইছোঁ তথাপিতো ভাল পালেও মানে কি হয় কিবা এটা মানে ভাত ইমানকেইটাই খাওঁ কিবা পেটটো মানে ফুলি থকাৰ নিচিনা কিবা যেন গেছ একদম বহুত ভাৰী যেন তেনেকুৱা নিচিনা হয় আজিকালি খোজকাঢ়িবলৈকো অকণ বন্ধ কৰি দিছোঁ যোৱা নাই এতিয়া ঠাণ্ডা পৰিছে যে সেইকাৰণে এতিয়া কাকোৱেটো আইন নাই আৰু আমাৰ সন্মুখতে পদূলিমুখতে একদম পূৰা তুমি দহ পাক দহ পাক পূৰা দৌৰি দিয়াচোন পেটটো জামৰি যাব তেনেকৈ গৈছে আৰু সেইকাৰণে ভাবিছোৱেই আৰু মানে অকণমান ভালকৈ দেখাব লাগিব পেটটো বিষ নাই কিন্তু মোৰ পেটত অকণমানো বিষ নাই কিন্তু ফুলি থাকে পেটটো আৰু আপোনালোকে যদি কেনেবা কিবা অসমীয়া তেনেকুৱা মানে বনপাতটো মোহাৰি দিলেও কেতিয়াবা ভাল হয় নহয় ন যদি কিবা তেনেকুৱা উপশম জানে আপোনালোকে জনাবচোন আৰু লগতে ফটো কিকপি চাওক আৰু আৰু বাৰু এতিয়া মই আপোনালোকক অকণমান দেখাইছোঁ ৰ'ব দেই এতিয়া মোৰ ভগৱানৰ কৃপাত এয়া চাওক পেটটো চেপেটা কিন্তু মই এতিয়া যিকি ফটো দিম আপোনালোকে ভাবিব মানে মই সন্তান প্ৰসৱ হ'বলৈ ধৰা নিচিনা পেটটো হৈছিলে মানে আহক তেনেহ'লে আপোনালোকে চাওক তাৰপিছতে আজি যিহেতুকে ৰাস ৰাসৰ উপলক্ষে মই সন্মুখত একে পানী দুনি ধুনীয়াকৈ ছটিয়াই থৈ আহিছোঁ আৰু এতিয়া সেৱা সৎকাৰ কৰি লওঁ চাদৰ মেখেলাযোৰ ধুনীয়াকৈ পিন্ধি বাকী আপোনালোকক ৰাসৰ ভিডিঅ'ত লগ পাম দেই এতিয়া বাই বাই